কি হব মানে মই কি সাজিম কৃষ্ণ কৃষ্ণ ও মই কৃষ্ণ গোটেইখিনি আগত পিন্ধি লওঁ এটা কি না মুকুট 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 এতিয়া নিভাই এইটো ড্ৰেছ পিন্ধি ধুনীয়াকৈ নৃত্য কৰিছে আৰু এইটো ড্ৰেছ খুলিছে আৰু মই এনেকৈ পিন্ধি অলপ চাইছোঁ কেনেকুৱা লাগিছে মোক কেনেকুৱা লাগিছে মজা হোৱাট ইজ মজা আছে এই প্ৰতিটো ক্ষেত্ৰত যে মজা কথাটো আহি পায় হয়না এই কিবা বস্তু খালে ভাল লাগিলেহে মজা বুলি কয় এই পিন্ধনত আকৌ মজাটো কেনেকৈ আহিল শিক্ষা নাই মই বিএ পাস করা নাই চাকরি হে পুয়া নাই এমএলএ মন্ত্রী হাতত নাই ও শ্রেণী মাই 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 পিন্ধিছিলো মানে এই মুটুক চুটুক কিবা কিবি যে সিংহ আৰু বাঘ কিবা কিবি বনাই নাই পিন্ধিছিলো মানে কি নাম তোমাৰ যদি কোনোবা চাই পছন্দ কৰি চেলাই তোমাক ফোন চোন কৰাৰ চেষ্টা কৰে চেলাই কি হ'ব আৰু এইখন মই এতিয়া পিন্ধিম মানে এইটো এইটো কি হ'ব মানে মই কি সাজিম কৃষ্ণ কৃষ্ণ ও মই কৃষ্ণ কলীয়া কৃষ্ণ মইতো কলাই না এতিয়া কৃষ্ণ সাজিম মানে ধুনীয়াকে ও কলীয়া কাহানাই ঐ কাষে চপাই দিয়া নাও নিভা নিভাই মোক এনেকে পিন্ধাই আছে কৃষ্ণৰ যিখন পিন্ধা এইখন কি কয় কি নাম বোকানী আৰু বোকালী আচ্ছা আচ্ছা অ কোকালীখন হয় মই এনেকে পিন্ধি আছো চাংচোন কেনেকুৱা হয় মোক মই কৃষ্ণ আৰু ৰাধে কোন হ'ব তুমি ৰাধে হ'ব নেকি ৰাধা নাই কৃষ্ণ থাকিলে ৰাধাটো থাকিব চা ভণ্টি ৰাধা কোন হবি তুমি হ'ব নেকি চা কৃষ্ণ প্ৰেম কৰিলে বোলে হয় প্ৰেম লীলা আৰু আমি প্ৰেম কৰিলে হয় কি হয় না কেৰেক্টাৰ ঢিলা আমি প্ৰেম কৰিলে কি হয় লীলা কেৰেক্টাৰ ঢিলা তো এতিয়া চা কৃষ্ণ কিমান প্ৰেম কৰিছে হয়নে তো এনেকে মই পিন্ধি ললো চা মই মোবাইলটো বেলেগক ধৰিব দিছো চাওঁচোন কেনেকুৱা হয় একদম ফুল ড্ৰেছটো দেখুৱাই আছো মই গোটেইখিনি আগত পিন্ধি লওঁ অ মুটুক এইটো কি না মুকুট মুকুট মৰিয়া পাখি নহয় মৰিয়া এইটো অৰিজিনেল নেকি অৰিজিনেল মৰিয়া পাখি অ আজি মোৰ মূৰৰ ওপৰত মুকুটৰ লগত মৰিয়া পাখি অৰিজিনেল মই কিবাহেন হৈ গৈছো দেই একদম মানে কি কওঁ আৰু কি হ'ল নিভা নিভা আৰু মই হয়নে এতিয়া নিভাই এইটো ড্ৰেছ পিন্ধি ধুনীয়াকৈ নৃত্য কৰিছে আৰু এইটো ড্ৰেছ খুলিছে আৰু মই এনেকৈ পিন্ধি অলপ চাইছোঁ কেনেকুৱা লাগিছে মোক কেনেকুৱা লাগিছে মজা হোৱাট ইজ মজা আছে এই প্ৰতিটো ক্ষেত্ৰত যে মজা কথাটো আহি পায় হয়না এই কিবা বস্তু খালে ভাল লাগিলেহে মজা বুলি কয় এই পিন্ধনত আকৌ মজাটো কেনেকৈ আহিল জুই বুলি কৈছে দেই মোক বাপৰে ইমান প্ৰশংসা যি কি নহওক খুবেই ভাল ইয়াৰ ৰাধে কি নাম নিহাৰিকা মোৰ ভতিজীৰ নাম ডাঙৰ ভতিজান নিহাৰিকা ঠিক আছে মোৰ ভতিজীৰ নামৰ যে নাম এটা পালোঁ ঠিক আছে মই ৰাধেটো এনেহে কৈছোঁ হয় নহয়
এনেকৈ ভাল লাগিছে। মই ফুল ড্ৰেছটো মই একবাৰ দেখুৱাই দিছোঁ দেই, মই পালটো বেলেগক দিছোঁ ধৰিবৰ কাৰণে। হ'ব মই আজি কৃষ্ণ, কিন্তু ৰাধে মোৰ লগত নাই, উপায় যি কি নহওক ৰাধে বিহীন কৃষ্ণ মই। এয়া নিভাৰণী নাথে এইটো ড্ৰেছ পিন্ধি ধুনীয়াকে নৃত্য কৰিছিল, আৰু নৃত্য কৰাৰ পিছত মই এনেকে পিন্ধি চাইছো, কেনেকুৱা লাগিছে? এয়া নিভাৰণী, নিভাৰণী আজি ৰাধে মই কৃষ্ণ, কেনেকুৱা লাগিছে? এবাৰ হাত চাপৰি এইফালে দেখুৱাই দিম, থেংক ইউ। এনে জমনি কৰিছো ভণ্টিৰ নিচিনা, চবে ভণ্টিৰ নিচিনা এনে জমনি কৰিছো, থেংক ইউ। আৰু এতিয়া মোৰ চেনেলটো যে এই ভিডিঅ'বিলাক যে লৈছো, ইহঁতক মোৰ চেনেলটো গাই দিছোঁ, কি নাম কৈছো, ধনস ডি এইচ এ এন এচ জে, ধনস মাৰি ছেকেণ্ডিটো যে চাৰ্চ মাৰি দিলে আহি যাব, ঠিক আছে, আৰু বেল আইকনটো ডুবাই দিলে মোৰ নতুন নতুন আহি থকা ভিডিঅ'বিলাক পাই থাকিব, নে কি কয়? নিভাৰ লগতে তোমাৰ নামটো কৈ দিয়া। মোকতো লৈ যাব নিদিব, বহুত গৰমো লাগে এইবিলাক পিন্ধি, এনেকে নৃত্য কৰাটো সহজ কথা নহয় দেই। নিভাক বহুত বহুত ধন্যবাদ, ইমান ধুনীয়া নৃত্য কৰি আমাক মানে ইমান ধুনীয়া মানে আমোদ দিছে বুলি ক'ব লাগিব, খুবেই ভাল লাগিছে। আচ্ছা গীতখিনি যে আছিল নিভা, প্ৰথমে প্ৰণাম কি আছিল? হৰি না, ঠিক আছে। আমাৰ এইবাৰ কাতিকে নৃত্য পৰিৱেশন কৰিব একচুৱেলি ইমান ৰেডি হৈ আছে, ৰেডি হোৱা নাই নেকি? কিমান দেৰি কৰিবি আৰু, সোনকালে কৰিব লাগে, ঠিক আছে। কোনটো গীতত যেতিয়া ৰেকৰ্ডিং কৰা হৈছিল নেকি? হা আচ্ছা, ভালকে প্ৰেক্টিছ হৈছে তো, হা ঠিক আছে, বঢ়িয়া, ভালকে নাচিবি হা, মই দেখুৱাই যাম, ঠিক আছে, বঢ়িয়া। এনেকৈ আমাৰ সদৌসম নাটকী ছাত্ৰোন্নতি অষ্টমংগ কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস এইবুলি গুৱাহাটী মহানগৰী দিছপুৰৰ এই লোক নিৰ্মাণ বিভাগৰ যি প্ৰেক্ষাগৃহ ইয়াত আয়োজন কৰা হৈছে, আৰু এইবাৰ আমাৰ নাটকী জনগোষ্ঠী যি লোকনৃত্যই কাতিকা নৃত্য পৰিৱেশন কৰিব, গতিকে মই গোটেইখিনি দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি মই আশা থাকিল। থেংক ইউ, জয় আহোম, সদৌসম নাটকী ছাত্ৰোন্নতি জিন্দাবাদ, ধন্যবাদ, থেংক ইউ। সদৌসম নাটকী ছাত্ৰ সন্নতি অষ্টম সংঘ প্ৰতিষ্ঠা দিৱস, ডাঙৰকে সবে ডাঙৰকে, উৰুলি উৰুলি।